নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ টুজব চেনেলৰ অন্য এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ। টুজব চেনেলৰ জৰিয়তে আমি অসম তথা ভাৰতৰ চৰকাৰী বেচৰকাৰী চাকৰি বিজ্ঞাপন আলোচনা কৰোঁ। বিজ্ঞাপনটোৰ সবিশেষ বিতংকৈ জানিবলৈ ভিডিঅ'টো শেষলৈকে চাব। বন্ধু বান্ধৱীসকল, আপুনি যদি আমাৰ চেনেলৰ প্ৰথমবাৰলৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বন্ধু বান্ধৱীসকল, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বান্ধৱীসকল, আজি মই এটা বিশেষ বিজ্ঞাপন লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। বিজ্ঞাপনটো আপোনালোকে নিশ্চয় দেখা পাইছেই। থাম্বনেইলত মই ইয়াৰ বিষয়ে লিখিছোঁৱেই যে ইণ্ডিয়ান পোষ্ট পে'মেণ্ট বেংক। ইণ্ডিয়ান পোষ্ট পে'মেণ্ট বেংকৰ কিছুমান পদ খালী হৈ আছে। সেই পদসমূহ পূৰণৰ কাৰণে বিজ্ঞাপন প্ৰকাশ কৰিছে বিভাগৰ ফালৰ পৰা। আজি মই সেই বিজ্ঞাপনটো আপোনালোকক জনাব বিচাৰিছোঁ। এই বিজ্ঞাপনটোত আমাৰ অসমৰো কিছুমান পদ আছে। মই বিশেষকৈ অসমৰ পদসমূহৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে সকলোৱে যিসকল চাকৰি প্ৰত্যাশী আছে তেওঁলোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ইয়াত আপোনালোকে এপ্লাই কৰি উপকৃত হ'ব বুলি মই আশা ৰাখিছোঁ। আহকচোন আমি ভিডিঅ'টোত কিমানটা পদ আছে এই বিষয়ে জানি লওঁ। প্ৰথমে ইয়াতে টোটেল আপোনালোকৰ পদ আছে 344টা পদ আছে। আপোনালোকে এইটো নিশ্চয় দেখা পাইছে। টোটেল পদ হৈছে 344টা পদ আৰু এই পদকেইটা হৈছে GDS পদ আছে, অৰ্থাৎ গ্ৰামীণ ডাক সেৱকৰ পদ আছে। এই পদকেইটাৰ কাৰণে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব। অনলাইন আবেদন কৰিবলৈ আপোনালোকে ইয়াৰ অফিচিয়েল ৱেবছাইট এইটো আপোনালোকে নিশ্চয় দেখা পাইছে। মই যিটো ৰাউণ্ড চিন কৰি দিছোঁ IPPB.online.com এই ৱেবছাইটত গ'লে আপোনালোকে তাৰ পৰা অনলাইন আবেদন কৰিব পাৰিব। 11 অক্টোবৰৰ পৰা অনলাইন আবেদন আৰম্ভ হৈছে আৰু 31 অক্টোবৰলৈকে ইয়াৰ অনলাইন আবেদন চলিব। গতিকে আপোনালোকে 31 অক্টোবৰৰ ভিতৰত অনলাইন আবেদন কৰিব লাগিব আৰু ইয়াৰ কাৰণে আপোনালোকে এটা ফিজ পে'মেণ্ট কৰিব লাগিব, এপ্লিকেশ্যন ফিজ। সেই ফিজ পে'মেণ্টটো আপোনালোকে অনলাইন থ্ৰু কৰিব লাগিব আৰু সেই পে'মেণ্টটো আপোনালোকে 31 অক্টোবৰৰ ভিতৰত পে'মেণ্ট কৰিব লাগিব। এইটো ডেটকেইটাৰ কথা উল্লেখ কৰা আছে। আপোনালোকে ডেটকেইটা চাই ল'ব পাৰিব। 11 অক্টোবৰৰ পৰা আৰম্ভ হৈছে আৰু 31 অক্টোবৰলৈকে অনলাইন আবেদন চলিব আৰু পে'মেণ্টটো আপোনালোকে 31 অক্টোবৰৰ ভিতৰত আপোনালোকে কৰিব লাগিব। আৰু এতিয়া আমি আহোঁ পদসমূহ। যিহেতু 344 পদ আছে, আমি এইটো কথা গম পালোৱেই, GDS পদ হয়। আৰু আমি এই পদসমূহ ক'ত কিমান আছে চাওঁ। আমি বিশেষকৈ অসমৰ কথা যিহেতু উল্লেখ কৰিম, অসমত টোটেল ইয়াতে দিয়া হৈছে, আপোনালোকে এইটো চাব পাৰিব। অসমত টোটেল 16টা পদ দিয়া হৈছে। অসমত টোটেল ইয়াৰে 16টা পদ আছে। এই 16টা পদ ক'ত ক'ত আছে মই এইখিনি কথাও আপোনালোকক ভিডিঅ'ৰ শেষত জনাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকক। ইয়াৰ কাৰণে আমাক কিমান কোৱালিফিকেশ্যন লাগিব, বয়স লাগিব, এইখিনি কথাও আমি আলোচনা কৰিম। ইয়াতে সকলো ৰাজ্যতে আছে, সকলো ৰাজ্য মিলি টোটেল আপোনালোকৰ 344টা পদ ইয়াতে আছে। এতিয়া আমি আহোঁ ইয়াৰ যিটো এজ লিমিট, কোৱালিফিকেশ্যন, এইখিনি কথা আমি জানি লওঁ আহক। ইয়াতে প্ৰথম আপোনালোকক দিয়া হৈছে যে এজ লিমিটটো 20ৰ পৰা 35 ইয়াৰ্ছৰ ভিতৰত দিয়া হৈছে। 19/2024 অৰ্থাৎ আপোনালোকৰ 1 ছেপ্টেম্বৰলৈকে 20ৰ পৰা 35ৰ ভিতৰত যদি হয় তেনেহ'লে আপোনালোকে এই পদৰ কাৰণে এপ্লাই কৰিব পাৰিব। 2 নম্বৰতে আপোনালোকৰ কোৱালিফিকেশ্যন, আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন। ইয়াত কোৱা হৈছে যে গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন। যদি আপোনালোক গ্ৰেজুৱেট হয় এনি ডিচিপ্লিনত তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। এইটো আপোনালোকক কোৱা হৈছে এনি ডিচিপ্লিন। আপোনালোকে গভৰ্ণমেণ্ট হওক বা আণ্ডাৰ গ্ৰেজুৱেট হওক বা ৰেগুলাৰ হওক বা ডিষ্টেঞ্চত হওক, যেনেকৈ নহওক এনি ডিচিপ্লিনত আপোনালোকে যদি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে, অৰ্থাৎ BA পাছ কৰিছে বা BCom পাছ কৰিছে বা BSc পাছ কৰি আছে, তেনেহ'লে আপোনালোকে এই পদৰ কাৰণে এপ্লাই কৰিব পাৰিব। এইটো হ'ল আমাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন। আৰু ইয়াতে আমাক দিয়া হৈছে যে এটা মিনিমাম এক্সপেৰিয়েঞ্চ, আমাৰ ইয়াতে এক্সপেৰিয়েঞ্চ বিচৰা হৈছে।
মিনিমাম 2 year এক্সপিৰিয়েঞ্চ এজ এ GDS, যদি আগতে গ্ৰাম সেৱক হিচাপে 2 বছৰ কাম কৰা অভিজ্ঞতা আছে তেনেহ'লে আপোনালোকে এইটো এটা মিনিমাম এক্সপিৰিয়েঞ্চ ইয়াতে বিচৰা হৈছে। এই এক্সপিৰিয়েঞ্চটো আপোনালোকক প্ৰয়োজন হ'ব, এইটো কথা আপোনালোকে গম পালে। ইয়াৰ পিছত আমি চাওঁ ইয়াৰ কাৰণে আপোনালোকৰ দৰমহা কিমান দিয়া হ'ব। ইয়াত দৰমহাটো আপোনালোকক পাৰ মান্থত দিয়া হ'ব 30,000কে পাৰ মান্থ আপোনালোকক পে'মেণ্টটো দিয়া হ'ব। এইটো যিহেতু ফিক্স পে', ইয়াত কণ্ট্ৰেকচুৱেল পদ যিহেতু এইটো GDSটো, গতিকে ইয়াতে ফিক্স পে' দিয়া হ'ব 30,000। আপোনালোকৰ 30,000 ইয়াতে ফিক্স পে' আপোনালোকক দিব। এইখিনি কথা আপোনালোকে গম পালে। আমি এতিয়া আহোঁ ইয়াৰ কাৰণে আপোনালোকক কি পদটো কেনেকৈ ধৰণৰ দিয়া হৈছে। পদটো হৈছে টেণ্টেটিভ পদ হয়। ইয়াত আপোনালোকক প্ৰথমতে 1 বছৰৰ কাৰণে দিয়া হ'ব আৰু পিছলৈ আপোনালোকক 2 বছৰলৈ এক্সটেণ্ডেড কৰি দিয়া হ'ব। এনেধৰণে দিয়া আছে আৰু পিছৰ পৰ্যায়ৰ কথাটো ইয়াতে উল্লেখ কৰা হোৱা নাই। ইয়াৰ পাছত আমি আহোঁ চিলেকশ্যন প্ৰচিডিউৰ আছে, কেনেধৰণে আপোনালোকৰ চিলেকশ্যন হ'ব। ইয়াতে আপোনালোকৰ গ্ৰেজুৱেশ্যনৰ যিটো মাৰ্কৰ ওপৰত আপোনালোকৰ ইয়াতে চিলেকশ্যন হ'ব আৰু তাৰ পাছত আপোনালোকৰ অনলাইন এটা টেষ্ট হ'ব, এইটো ইয়াতে উল্লেখ কৰা আছে। তাৰপিছত আমি আহোঁ এপ্লিকেশ্যন ফিজ। আপোনালোকৰ এই পদটোৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে এটা এপ্লিকেশ্যন ফিজ দিব লাগিব। এইটো হৈছে 750। এইটো নন ৰিফাণ্ডেবল। আপোনালোকে এবাৰ যদি পে'মেণ্ট হৈ যায় তাৰপিছত কোনো ধৰণৰ আপোনালোকে ইয়াৰ পৰা উইথড্ৰ কৰিব নোৱাৰিব। এইটো 750 ৰুপিজ আপোনালোকে এক্সামিনেশ্যন ফিজ এটা পে'মেণ্ট কৰিব লাগিব। এইখিনি কথা আপোনালোকে সকলোখিনি জানিলে। অনলাইন ক'ত কৰিব লাগিব সেইখিনি কথাও মই আপোনালোকক জনালোঁ। আৰু এতিয়া আমি এটা বস্তু চাওঁ, আমাৰ যিহেতু অসমৰ পদ আছে, অসমৰ ক'ত পদসমূহ আছে আমি সেইটো কথা এবাৰ চাই লওঁ আহক। অসমত যিহেতু পদ আছে আপোনালোকে ইয়াতে চাৰ্টখন নিশ্চয় দেখা পাইছে। ইয়াতে আমাৰ অসমৰ কথাও আছে, মই অসমৰ কথা দেখাই দিছোঁ। আমাৰ আসামৰ কাৰণে আপোনালোকে চাওক, এইটো আসামৰ ক'ত দিয়া আছে, ধুবুৰী, ডিব্ৰুগড় আৰু ডিব্ৰুগড়, গোৱালপাৰা, গোলাঘাট, হাফলং, হাইলাকান্দি, হোজাই, যোৰহাট, কৰিমগঞ্জ আৰু আছে। আমাৰ দেখিছে চবতে এটা এটা পদ আছে, আপোনালোকে এইখিনি চাব পাৰিব। এইটো মৰিগাঁৱত আছে, নগাঁৱত আছে, শিলচৰ আছে, তেজপুৰ, তিনিচুকীয়া, ওদালগুৰি। এইখিনি হৈছে আমাৰ অসমৰ য'ত পোষ্টসমূহ আছে। এইখিনি আপোনালোকে গম পালে। আৰু বাকী অৰুণাচল আছে বা বেলেগ ষ্টেটত আছে, মই অসমৰখিনি কথাহে আপোনালোকক জনাই দিছোঁ। এইখিনিত আমাৰ পদসমূহ আছে, আপোনালোকে এপ্লাই কৰিব পাৰিব। বাকী এইখিনি বেলেগ ৰাজ্যৰ আছে, অসমৰ বাহিৰৰ, গতিকে মই অসমৰখিনি কথাই আপোনালোকক জনাই দিছোঁ। আৰু ইয়াৰ বিষয়ে আৰু আপোনালোকক জনাবলগীয়া নাই, গোটেইখিনি কথা মই জনাই দিছোঁৱেই। তথাপিতো আপোনালোকে যদি ইয়াতে বুজাত কিবা অসুবিধা হয় তেনেহ'লে মোৰ ভিডিঅ' শেষত কমেণ্ট কৰিব, মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আৰু মোৰ যদি ভিডিঅ' বনাওঁতে কিবা কওঁতে ভুল হৈছে তেনেহ'লে তাৰ বাবে মই আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ। আজিলৈ ইমানেই। আকৌ লগ পাম পুনৰ নতুন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ত। থেংক ইউ।